নমস্কাৰ স্মাৰ্ট প্ৰেপছৰ আন এটি ইউটিউব ভিডিঅ'লৈকে মই সকলোকে স্বাগতম জনাইছোঁ। আজি সপ্তাহটোৰ আন এটি ভিডিঅ'লৈ কনচেপচুৱেল টপিকছ মই আপোনালোকৰ আগত যোৱা সপ্তাহটো এটা ভিডিঅ' লৈ আনিছিলোঁ। তাৰে এটা কণ্টিনিউৱেশ্যন আজি আমি পঢ়িবলৈ ওলাইছোঁ লিষ্ট কমন মাল্টিপল, যাক আমি শ্বৰ্ট ফৰ্মত কওঁ LCM। LCMৰ প্ৰশ্নসমূহ আমি সকলো ধৰণৰ গভৰ্ণমেণ্ট এক্সামত আমি দেখিবলৈ পাওঁ। LCMৰ প্ৰয়োগ APSC প্ৰিলিমছেই হওক বা অন্যান্য গভৰ্ণমেণ্ট এক্সামছ হওক লাইক ADRE, বেংকিং, সকলোতে আমি দেখিবলৈ পাওঁ। সেই সূত্ৰে আজি ইয়াৰ আমি কনচেপ্টটো জানিম, কমন মাল্টিপলৰ কনচেপ্টটো জানিম আৰু কিছুমান চামছ প্ৰেক্টিছ হিচাপে আপোনালোকৰ কাৰণে লৈ আনিছোঁ। পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিব লৈছোঁ। লিষ্ট কমন মাল্টিপল আৰু LCM। যোৱা সপ্তাহত যেতিয়া আমি হাইয়েষ্ট কমন ফেক্টৰ HCF যেতিয়া পঢ়ি আছিলোঁ, তাত কিছুমান মই দুটামান টপিক লৈছিলোঁ যে ফেক্টৰ্ছ কাক কয়, মাল্টিপল কাক কয়। অ'কে, এতিয়া আজি আমি প্ৰথম টপিকটো লৈছোঁ যে আমাৰ কমন মাল্টিপল কি হয়। এতিয়া ধৰি লওক দুটা নম্বৰ মই লৈছোঁ, অ'কে, 12 আৰু 18। এতিয়া 12ৰ বা 12ৰ মাল্টিপল কি কি হ'ব পাৰে, মানে 12ৰ টেবুলত মাল্টিপ্লাই কৰিলে আমি কোনকেইটা নম্বৰ পাম? আমি পাম 12, 24, 36, 48, 60, 72 এনেকৈ গৈ থাকিব। চিমিলাৰলি আনটো নম্বৰ 18ৰ কি কি হ'ব পাৰে মাল্টিপল? 18ৰ মাল্টিপল হ'ব পাৰে 18, 36, 54, 72, 92, 90 আৰু 108। এতিয়া ইয়াৰ ভিতৰত আমি চাম যে এইখিনিলৈকে আমাৰ কমন মাল্টিপল কোনকেইটা পৰিছে, মানে যোনকেইটা মাল্টিপল আমাৰ ধৰি লওক 18 আৰু 12ত দুইটাতে আছে। ইয়াত আমি পাম যে এটা হ'ল 36, অ'কে, এটা হ'ল 72 আৰু আনটো হ'বগৈ 108। অ'কে, এতিয়া কমন মাল্টিপল হৈ গ'ল। এতিয়া লিষ্ট কমন মাল্টিপল কি হ'ব? মাল্টিপলৰ কনচেপ্ট আমি এটা বুজিলোঁ। এতিয়া লিষ্ট কমন মাল্টিপল হ'ব এই দুইটাতে থকা সবাতোকৈ সৰু মাল্টিপলটো। এতিয়া চাওক, আকৌ এটা নম্বৰ লৈছোঁ 4 আৰু 12। 4ৰ কেনেকৈ গৈছে মাল্টিপলকেইটা? 4, 8, 12, 16, 20, 24, 28, 32, 36। 12ৰ কি হৈছে? 12, 24, 36, 48, 60, 72। এতিয়া এই মাল্টিপলকেইটাৰ ভিতৰত কমন কি কি ওলাইছে? কমন ওলাইছে 12, 24 এণ্ড 36। এতিয়া এই কমনকেইটাৰ ভিতৰত চবতকৈ সৰু কি? সেইটোৱে হৈছে আমাৰ লিষ্ট কমন মাল্টিপল। কি পাইছোঁ আমি? 12। অ'কে, এইটো হ'ল একদম বেচিক কনচেপ্ট, বাট ইয়াৰ দুটা পদ্ধতি আছে ওলোৱা। এটা হৈছে প্ৰাইম ফেক্টৰাইজেশ্যন, এটা হৈছে বাই ডিভিজন। দুইটা টেকনিকে আপোনালোকক দেখাম, যাতে আপোনালোকে আপোনালোকৰ সুবিধাৰ মতে যোনটো আপোনালোকে ইজি পায়, সহজ পায়, সেইটো আপোনালোকে ব্যৱহাৰ কৰি উত্তৰটো উলিয়াব পাৰে। এটা কথা খালি, প্ৰাইম ফেক্টৰাইজেশ্যন মেথডত কি হয়, অকণমান সময় লাগে। আপুনি চিন্তা কৰিব লাগিব যে ইয়াৰ ফেক্টৰ্ছ কি কি হ'ব। কিন্তু ডিভিজন মেথডত কি হয়, ইয়াত ফেক্টৰ্ছবিলাক যোনবিলাক প্ৰাইম নাম্বাৰ দি আমি ডিভিজন কৰিব লাগে, এইখিনি অলপ সোনকালে ওলায়। অ'কে, সেইটো অলপমান টাইম লেছ কনজিউমিং, আৰু প্ৰাইম ফেক্টৰাইজেশ্যন অকণমান টাইম বেছি কনজিউম কৰে। অ'কে, দুইটা মেথডে এতিয়া দেখাম। আহকচোন আমাৰ প্ৰেক্টিছ চামছবিলাক আমি চাই লওঁ। প্ৰথমে লৈছোঁ ফাইণ্ড দ্য LCM অফ 36 এণ্ড 60। এইটো মই প্ৰাইম ফেক্টৰাইজেশ্যন মেথড দি কৰিব বিচাৰিছোঁ। অ'কে, এতিয়া 36ৰ প্ৰাইম ফেক্টৰাইজেশ্যন কৰিলে আমাৰ কি কি হ'ব? 2 × 2, 4 × 3, 12 × 3। অ'কে, 60ৰ কি হ'বগৈ আমাৰ? 2 × 2 × 3 × 5। অ'কে, 15 4 × 60 হয়। এতিয়া ইয়াৰ ভিতৰত আমাৰ কমন কি কি আছে? আমাৰ কমন আছে এইটো। অ'কে, এটাটো ল'ম, ইয়াৰ পৰা এটাটো ল'ম, ইনটু দিছোঁ। কমনকেইটাৰ পৰা এটা এটা ল'ব লাগে, ঠিক আছে। চিমিলাৰলি 3 আমাৰ ইয়াত কমন আছে, 3 এটা ল'ম। অ'কে, আৰু LCMত কি হয়, ACFত আমাৰ কি হৈছিলে, যোনকেইটা কমন আছে আমি সেইকেইটাহে লৈছোঁ। LCMত যোনকেইটা আনকমন আছে আমাৰ সেইকেইটাও ল'ব লাগে।
3 ইয়াত আছে ইয়াত নাই এই 3 টো লম 5 ইয়াত আছে ইয়াত নাই এটো লম ওকে এতিয়া আমাৰ আনসাৰ কি হ'বগে আমাৰ আনসাৰ হ'ব 180 which is B okay এটো হৈ গ'ল আমাৰ prime factorization method next LCM of 30 40 and 45 এটো আমি লগাম division method দি কেনেকৈ কৰিম 30 40 and 45 okay ইয়াত একদম সৰু মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰটো লৈছো which is 2 ইয়াত কি হ'ব প্ৰথমে আহিব 15 তাৰ পিছত হ'ব 20 45 নে যাব সেম ওকে এটা লৈছো 3 3 এ হ'ব 5 এটো হ'ব 28 কাৰণ এটো না যাব ওকে নেক্সট ইয়াত যাব 15 নেক্সট আহিম আমি 5 এৰে 1 4 3 4 টো আকৌ কেনেকৈ কৰিম 1 2 3 ওকে therefore ইয়াত LCM কি হ'ব আমাৰ LCM হ'ব 2 into 3 into 5 into 2 into 2 into 3 আমাৰ answer হ'ব 360 which is option number D দুটা মেথড আমি দেখিলো এতিয়া প্ৰথমটো দেখিলো আমি প্ৰাইম ফ্যাক্টৰাইজেশন এটা দেখিলো আমি ডিভিজন মেথড ওকে আপোনালোকৰ যোনটোৱে সুবিধা হয় আপোনালোকে হেতুৱে কৰিব মই পাৰ্সোনালি ক'বলৈ গ'লে মই ডিভিজন মেথডটো বেছি ইজি পাওঁ কাৰণ তাত কি হয় প্ৰাইম ফ্যাক্টৰস কিটা ওলাই যায় আৰু মাল্টিপ্লাই কৰি দিলে আমাৰ হৈ যায় তাত আমি ভাবিব লগা নহয় কোনটো কমন হয় কোনটো লওঁ আৰু কোনটো নলওঁ ওকে নেক্সট LCM of 8 15 24 and 72 okay আকৌ same 2 দি লৈছো 4 15 12 36 আকৌ 2 দি যাব 2 15 6 আৰু এফালে 18 আকৌ যদি 2 দি নিউ 1 15 3 এফালে হ'ব আমাৰ 9 এগিটা 3 দি যাব 3 5 1 আৰু 3 হৈ গ'ল ৰখি গ'ল ইয়াৰ ফাৰ্দাৰ আমি আকৌ যাব নোৱাৰো হেন্স আমাৰ LCM কি হ'ব 2 into 2 into 2 into 3 into 5 into 3 এটো সেম ওলাইছে which is 360 option number B okay এনেকুৱা নাম্বাৰস বিলাক দিয়া থাকিলে আপোনালোকে ডিসাইড কৰিব পাৰে আপোনালোকৰ হেতু ডিসকাশনী পাৱাৰ যে আপুনি প্ৰাইম ফ্যাক্টৰাইজেশন দি যাব নে কি কৰিব ডিভিজন মেথড দি যাব যোনটো আপোনালোকৰ সুবিধা লাগে কিন্তু নেক্সট যোনটো সাম কৰিব লাইছো তাত প্ৰাইম ফ্যাক্টৰাইজেশন মেথড দিহে যাব লাগিব ওকে এটো ওকে ইয়াত এটা আমি কেনেকৈ জানিম কমন কি ল'ব লাগিব ওকে তিনিটা নাম্বাৰতে এই 2 টো কমন আছে তো আমাৰ LCM হিচাপে প্ৰথমটো থাকিব লাগিব 2 ওকে নেক্সট ইয়াৰ পৰা এটা 2 ইয়াৰ পৰা এটা 2 ওকে ইনটু 2 ইনটু 2 নেক্সট এই 5 টো এটা কমন লৈছো হৈ গ'ল 5 ওকে এই 7 টো এটা কমন লৈছো ইনটু 7 ওকে এই 5 টো আমি ইয়াত লগাই দিব পাৰো ঠিক আছে কাৰণ এই তিনটা যদি আমি এটা ধৰিছো ওকে এই 5 টো আৰু এই 5 টো আমি কলাপ কৰিব পাৰো ঠিক আছে ইয়াতো এটা 5 ললো নেক্সট আৰু তো নাই ওকে এটা 2 কেটা পালো আমি 2 পালো আমি প্ৰথমে তিনটা ইয়াত বাছি গ'ল 2 এটা এইটো এটা 2 মুঠতে এটা 4টা 2 থাকিব লাগিব ওকে 4টা 2 থকা আমাৰ কোনকিটা আছে এটো আছে আৰু এটো আছে ওকে
3 ইয়াতো আছে এটা ইয়াতো আছে ইনটু 3 ওকে নেক্সট এটা ইয়াতো আছে এটা 3 ইয়াতো এটা 3 আছে আমাৰ হৈ গ'ল দুটা 3 নেক্সট 3 কেটা কমন আছে আমাৰ দুটা জায়গাটো পালো বাট এটা আনকমন থাকি গ'ল এটো আমি কৰিব লাগিব এতিয়া কি হ'ল আমাৰ 4টা 2 3টা 3 4টা 2 আৰু 3টা 3 টকা এটোৱে অপচন আছে আমাৰ ওকে নেক্সট নেক্সট যাম আমি 5 এটো কমন পালো আৰু আমাৰ আৰু দুটা বাকি থাকি গ'ল এইগিটাও 5 আমি ল'ব লাগিব ওকে নেক্সট ওকে ইয়াত আৰু এটা 3 আমাৰ থাকি গ'ল এটো এটা 3 লৈছো আমি ঠিক আছে নেক্সট 5 ললো এটা আমি যাম 7 হলে ওকে এটা আমি যাম 7 হলে 7ত আমাৰ হ'ব দুটা ললো এটা থাকি গ'ল ইনটু 7 11 টো কতো নাই বাট 11 টো আমি ল'ব লাগিব মানে আমাৰ হৈ গ'ল 11 এটা আমাৰ কি আছিল 11 আছিল ওকে দুটা 7 হৈ গ'ল ওকে আৰু নেক্সট কি হ'ব আমাৰ 4টা 5 হৈ গ'ল নেক্সট 3টা 3 হৈ গ'ল আৰু 4টা 2 আমাৰ আনসাৰ হ'ব সি which is this one পৰীক্ষাত এনেকে ভাঙি নিদিব আপোনালোকৰ ঠিক আছে আপোনাৰ পৰীক্ষাত এনেকে দিব 2 / 4 3 / 2 এনেকে দিব পাৰে বাট ওকে আজি খণ্ডটিৰ লাষ্ট সামটোলে আহিছো ওকে এটো অলপ আমাৰ এপ্লিকেশন বেসড এপ্লিকেশন অফ এলসিএম কেনেকে কৰিব ইয়াত কোৱা হৈছে যে তিনটা বেল বা ঘণ্টা আছে যোন কেটাই পৃথকভাৱে ওকে সেপাৰেটলি কি হয় আপোনাৰ এটা 12 মিনিটত বজে এটা 15 মিনিটত আৰু এটা 20 মিনিটত এতিয়া কৈছে যে যদি তিনটা বেলস বা ঘণ্টা একেলগে যদি 8টা বজাত বজে তেন্তে নেক্সট কেতিয়া এই তিনিটা ঘণ্টাই মিলি নেক্সট কোনটো সময়ত আকৌ একেলগে বজিব ওকে ইয়াত বেলেগ একো কৰিব নালাগে আমি কৰিব লাগিব অকল এলসিএম কেনেকে উলিয়াম আমি 12 15 আৰু 20 কেনেকে হ'ব স্মলেষ্ট প্ৰাইম নাম্বাৰ ইউজ কৰিছো 2 6 হ'ব ইয়াত হ'ব 15 আৰু ইয়াত হ'ব 10 আকৌ 2 দি কৰিছো 3 15 আৰু 5 এতিয়া যাম আমি 3 দি 1 5 আৰু 5 ইয়াত হ'ব 5 1 আৰু 1 এতিয়া আমাৰ এলসিএম কি পাম আমি 2 * 2 * 3 * 5 কি হ'ব 10 * 6 60 মিনিট ওকে মানে কি হ'ল আমাৰ 1 আৱাৰ এতিয়া 60 মিনিট যদি 1 আৱাৰ হয় ইয়াত আমাৰ টাইমটো কিমান দিয়া আছিল 8টা বজাত তেওঁলোকে একেলগে বজে আকৌ নেক্সট কেতিয়া বজিব 8 AM প্লাস 1 আৱাৰ ওকে কিমান হ'বগে আমাৰ 9 AM তো আনসাৰ কি হ'ব আমাৰ আনসাৰ হ'বগে বি আজিলৈ ইমানে আছিলে অহা খণ্ডত আৰু এটি নতুন কনসেপ্ট লৈ আপোনালোকৰ আগত লগ পাম টিল দেন keep learning and keep sharing আমাৰ যদি এফৰ্টছবোৰ আমাৰ যদি চেপ্টাৰ্ছবোৰ আমাৰ যদি কনসেপচুৱেল ভিডিঅ'ছবিলাক আপোনালোকে ভাল পাইছে প্লিজ গিভ আছ এ থাম্বছ আপ নমস্কাৰ